নিৰা চাৰিপটে বিতু ৰাতি এই ঘটনা দেখা মিলি কুচিণ্ডা উপখণ্ডৰ বিভিন্ন মাৰ্কেট ইাৰ্ডৰে গত উনৈছ তাৰিখ ৰ কুচিণ্ডা উপখণ্ড বিভিন্ন মণ্ডৰে আৰম্ভ হৈ মাৰ্কেট য়াৰ্ড হেলে বৰ্তমান পৰ্যন্ত স্বাভাৱিক হৈ পাৰো নিলৰক মনমানি কটনী চটনি যোগ উঠি পাৰি চাছী ধান যাফলৰে খোলা আকাশ তলে শীতোৱা ৰাতিৰে পঢ়িছে হাজাৰ হাজাৰ বস্তা ধান এই কয় কাৰণ হ'ল কুচিণ্ডা উপখণ্ড হ'ব চাছী বহু অঞ্চল এঠাকাৰ লোকে বিচেচ কৰি চাছ কাম কোন নিৰ্ভৰ কৰি থাকা কিন্তু বৰ্তমান চাছ কৰমাম শীত কাকৰ চি ৰাতিৰে নিজ জা জগুচোন কিছু লোক ঘৰে শো থোৱা বেলেগ অনেক আগুচি এই মানে ঘৰক গেলপেৰে সেনে আছি এই জাগেৰে জগুচা আমি বৰ্তমান আছো শুবনপালী ধান মন্দিৰে আপোনাক দেখাই চাহবো সঠাকাৰ স্থিতি

নি ভাৱেৰে আপোনাৰ যা ক'ব গ'লে ধীৰে ধীৰে আৰম্ভ হৈছিল উনৈছ তাৰিখ ধান কিনা প্ৰক্ৰিয়া কিন্তু আমি যি শুবনপালী মন্দিৰ আছোঁ এয়া গত তেইছ তাৰিখ ৰো আৰ হৈছি হেলে গোটেই বিডম্বাৰ বিষয় যে তেইছ তাৰিখৰ ধান এই উঠি পাৰোঁ যি চাছীত তেইছ তাৰিখ এইটো ধান ৰচি সেইটা বৰ্তমান পৰ্যন্ত উঠি নাথাকিব পাঁচদিন মধ্যেৰে টোক লেপচ হৈ যাব যি চাছি টোকন অঁ আমি তাকৰ চিত্ৰ দেখাইবন দেখাবুক চাহবো যে টোক কিপৰি ভাৱেৰে অঁ চাছী ধান বী কৰি এই দেখোন যি টোকন বৰ্তমান তেইছ তাৰিখ টোকন অঁ দেখোন তেইছ তাৰিখে টোকান আছে তেইছ তাৰিখ আছিলে সেই আজি পৰ্যন্ত ধান বক্ৰি পাৰ নাথাকে যা নাই তাৰ মানে অসন্তোষ প্ৰকাশ পাইছে তাৰ আলোচনা কৰিব জানিবা ক' কয় আজি ধান বক্ৰি কৰ এইভাৱে নিৰা জগুচ ক' কয় গাড়ীটো গোটেই নি আছাৰ আসবা আসবা কৌচন সেদিন শেষ সার আসছিল গাড়ি পঠাই দেবু ইয়ে করে দেব গাড়ি নোহে পঠান আজ মাত্র তিনটে গাড়ি আসা তেইশ তারিখে সিযোগ আমার তেইশ তারিখ টোকনটা যা চার দিন পাঁচ দিন গাড়ি নিয়ে আসলে কাঁ করা আমি ভাবিনিপার সেই লাগি ই না রাতসারা আসি জুগুছু পাালি করুছু দশটা তারপরে এতে করি রাতসারা নিজালি জুগুছু এতে ইয়ে করছে সেই লাগে আমি বহু সরকার কিছু পদক্ষেপ নিয়ে নেবা আও আপে চাষী মানুষকে হইরা করুচন ছটনি বি বোধে মধুচন্দ্ৰিকা লাগি ধান নিশী ধান উঠু নাই এথৰ মুখ্য কাৰণ হ'ল মিলৰ প্ৰশাসনৰ মনমানি যোগী ধান উঠি পাৰ নাচী বৰ্তমান নিহাতি ভাৱে দুখদ সময় চিন্তাৰ সময়তে দিন কাটো দিন বেয়া মিলৰ কেতিয়া আচিব তুমি অপেক্ষা কৰি দিন কাট বেলেগ ৰাত্ৰি সময়েৰে ৰাত্ৰি যাপন কৰো কা না কুচিণ্ডা উপখণ্ড হাতী প্ৰবল অঞ্চল হাতী ৰাতিৰে বিচেছ কৰি আছে আৰু ঘৰক পচাৰে ধান খাইপাইপি ৰাতি তাৰা ধান গদা উপৰে কি ৰাস্তা মাজেৰে ধান কু জগি চাছী ঘাটি ঘোড়াই পাই চিন্তা কৰি থাকে সেই পৰিপ্ৰেক্ষীত আমাৰ আছি অঁ আপোনালোক কাণ কয় আপোনালোকৰ ধান পঢ়িছে বিকি নেপাৰবাৰ কাণ কয় কাণ কয়ি মোৰ ধান অঠাইছ তাৰিখ নে আজা কৰী নহয় উঠে মোৰ কাঠটা চৰিবা মু জান নিহাতি ভাৱে যদি কয় কুচিডা উপখণ্ডৰে উনৈছ তাৰিখ যেতিয়া ধান মণ্ডি আৰম্ভ হৈছিলে বেলেগ লোক মানে মিলৰ আছিলে প্ৰথমে তুমি বাহানা কৰি তিনি কেজি চাৰি কেজি পাঁচ কেজি এমি দশ কেজি ৰ কটনীৰে ধান নবু বোলি চাছী দল ৰাজি নহয় যে মিলৰ ৰক বনা কৰি দান উঠাই পাৰিব নেকি যাফল আছিল না খালি এই শুবনপালী মণ্ড কথা নুহে কুচিনা উপখণ্ডৰ শুবনপাল ভোজপুৰ ফাশীমাল এইভ বিভিন্ন মণ্ডিৰে পঢ়িছে তিনি লক্ষু উৰ্ বস্তু ধান মিলৰক মনমানি যোগু উঠি পাৰি এই পৰিপ্ৰেক্ষীত আম সৈতে আজি জে চাছী মাছ অঁ তাত আলোচনা কৰিব ক'লে মানে প্ৰতীকাৰ নেকি আগুৰুচৰ টাৰ্গেট কৰি চৰকাৰ ভোট বেংকেই এই সব যোজনা কৰোঁ বৰ্তমান চাছীক কাষকি অণদেখা কৰ প্ৰশ্ন কৰি কণ কয়ে আজিয়া আমাৰ শুভপালী মণ্ডিৰে কেৱল শুবৰ্ণপালী আমাৰ পূৰা কুচিন্দা পংগুণ্ডেৰে পুড়িছে ধান কিন্তু শুবৰ্ণপালী বণ্ডিৰে এবেবি আমাৰ তিৰিছ হাজাৰু উপৰে ধান বস্তা পুড়ি কিন্তু এই পৰ্যন্ত মিলৰ আছুন প্ৰশাসন আছুনি আৰু কৈদে আমি ডেনি দহটা গাড়ী পঠাইদেম আজিয়া আপোনাৰ ধান চব উঠি যাব কিন্তু এই পৰ্যন্ত চে প্ৰশাসন গাড়ী পঠাওঁ এটা আজি আমাৰ হাতী উপদ্ৰ এৰিয়া राति चाषी मैंने बाध्य जुगुजे के हाथी धान खाई आम आम छा जिते परिश्रम कर वृथा हो जावा आम गवर्नमेंट के नवीन सरकार के भोट देकर सुख दुख ले कि नवीन सरकार कण कर सुख दुख के बुझुछ आमर तो आम चाषी मैंने पूरा भारत बर्षर समस्त पेट पोषु बोल बार भोग मेटो छूँ कि চীমানকৰ আউ পেটাক কি দেখুছে কেই নে দেখবা এনে আমাৰ চৰকাৰ মোৰ কওঁ যে আমি দৰকাৰ পঢ়িলে আজি আমি যেতিয়া ধান অ কলেক্টৰ নহ'লে কলেক্টৰ অফিচৰে তৰ বাউৰী ভিতৰত পূৰাই দবো আপোনাৰ আমাৰ ধান কেন্টা উঠবা বন্দোবস্ত কৰোঁ যদি আমাৰ চাছীমানকৰ ধাৰ্য তাৰিখ ভিতৰত যদি নে উঠিলা বোলে আন্দোলন আমি আজি আ মিল মান যেতে টগ অ আমার মন্ডি ধান পড়ছে কিন্তু মিল মানু ফোন আমার ট্যাগ না বলছেন সে অস আয়া কুছেন যে ট্যাগ দিয়া যোল গাড়ি যৌছে বলছেন আমার মা মানে বিছন এসএচ জি মা মানুষ দায়িত্ব দিয়েছেন নবীন সরকার ধান কিংবা কিন্তু কিছু নাই সে বুড়ি মা মানু রাত্রী অটকাই রকলাভাবে রক্ষিদ গাড়ি পৌঁছলে আসা আসবা গাড়ি বুঝছন কিন্তু গাড়ি না সে মা মানে অন্ধার আর আছে ঘুচি যাওয়ান চাষি মানে তো রাস্তা করে যা হইরান হোচু আর এর সরকার কুদে যে যদি আমার চাষী মানে চাষী মান যদি সে শুনবে সুখ দুঃখটা বলে আন্দোলন তীব্রতর হব নি ভাবে দেখুন মিলর কিছু মিলর নিয়োজিত করে থাকে এই মন্ডি দিয়ে যাই এই মন্ডি ধান ঘিণবে করি কিন্তু বিড়ম্বনার বিষয় হচ্ছে মিলর টার্গেট মধ্যে সরাল মন্ডুর ধান উঠিনি মিলর টাৰ্গেট সৰিগালি বুলি মিলৰ আছো নোৱাৰিব গোটেই বাহানা কৰাৰপ্ৰেক্ষীয়ে গোট দুইদিন তলে ঘটনাস্থলক চি এছ আছিলে চি এছ প্ৰত্ৰুতি দিছিল যে দহটা গাড়ী পঠাইবে কিন্তু কিন্তু গাড়ী আছিল চি এছ কাহানা বাহানে ৰ খালি ভাষণবজিৰে তাৰ কথা সীমিত কৰি সবুঠু বড় প্ৰশ্ন উঠু বড় বড় অধিকাৰী চৰকাৰ এই ধান কিনিবা নিয়োজিত কৰিছিল হ'লে চৰকাৰ চাছী দুখ শুণনি আজিয়া ঘটনাস্থি আপোন আছিল আমাৰ হেড কাটৰ আজি আহিছিলে ডি আৰ আমাৰ চাছি মানে উত্ত্যক্ত হৈ ৰখিক ৰখিছিল অটক ৰখিছিলে আজি তাৰপৰা প্ৰত্ৰুতি দি আজি আমি যেন তিৰিছ পঁয়শ হাজাৰ পঢ়িছে ডেলি দহ দহ হাজাৰ डेली दसटा गाड़ी आम पठामूँ आ छ दिन भितर उठे देव बोलते सेटा भी नहीं हे आज तेईस तारीख अठाईस तारीख रुकन रही है आ दुई तीन दिन, दिन गले लैप्स तो हो जाए आजा से चाषी आरोना एणु आप विनित अनुरोध जे आपीघ्रम चाषी मान दुख दूर कर उठात नंदोलन चाषी निद हजि हजारी धान जगिया जो, जो, आम देखुल सुवनपाली किपर किप हजार हजार बस्ता পা পাখি তিৰিছ হাজাৰ বস্তা ধান গধা আহিছে এয়া একুদ্ৰৰে পৰিণত হৈ যাব যোৱা দেখিব ধান হি ধান বস্তা এই যেতিবলে অধিকাৰী কি চৰকাৰী অধিকাৰীৰ কোনো বাবু পচাৰিব আমি মিলৰ কুই মিলৰ আপোনাক ধান উঠাইবে এঠাৰে এছ এচ জি নিজিত হৈছিল ধান কিন্তু এছ এচ জি কৰিব কণ মিলৰ আছুনা গত দুই দিন তলে চি এছ আছিলে চি এছ মতে প্ৰত্ৰুতি দিলে প্ৰত্ৰুতি ৰখিলেনি শুনো সব কলেক্টৰ ন শুনুচোন কলেক্টৰ ଚାଷୀଙ୍କ ଦୁଃଖ ଶୁଣିବ କି ଏଠା ସୃଷ୍ଟି ହେଉଛି ସବୁଠୁ ବଡ଼ ପ୍ରଶ୍ନ ଏବଂ ଏଥିମଧ୍ୟ ଚାଷୀ ମଧ୍ୟ ପ୍ରେସ୍ କନଫରେନ୍ସରେ କହିଛନ୍ତି ଯଦି ରବିବାର ଭିତରେ ଧାନ ମଣ୍ଡିରୁ ଧାନ ନ ଉଠେ ତାହେଲେ ଆସନ୍ତା ସୋମବାର ଦିନ ସରକାରୀ କାର୍ଯ୍ୟାଳୟ ନେଇକି ଚାଷୀ ସମସ୍ତ ଧାନ ଢାଳିବ ଏବଂ ସେଠୁ ପ୍ରମାଣିତ ହେବ ପ୍ରଶାସନ ଚାଷୀଙ୍କ ଧାନ କରିବ କ'ଣ ନିହାତି ଭାବରେ ଏହା ଏକ ବିଡ଼ମ୍ବନାର ବିଷୟ କୁଚିଣ୍ଡା ସୁବନପାଲି ମଣ୍ଡିରୁ ସୌମ୍ୟରଞ୍ଜଳ ଅର୍ଗସ ନ୍ୟୁଜ୍